নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ জামিন নাকচ কৰা হৈছে ডিব্ৰুগড় আদালতে নাকচ কৰিছে জামিন আবেদন ট্ৰেডিং এফ এক্সৰ নামত লুণ্ঠন কৰিছিল কোটি কোটি টকা 1200 কোটি টকাৰ অধিক ধন আত্মসাত কৰাৰ অভিযোগ আছে ৰঞ্জিত কাকতিৰ বিৰুদ্ধে বিহালী ধেমাজি বাৰীত ভয়ংকৰ ঘটনা টিউচনলৈ যোৱা নৱম শ্ৰেণীৰ ছাত্ৰীক ব্লেডেৰে আক্ৰমণ কৰিছে দুৰ্বৃত্তৰ দল এটাই ব্লেডেৰে শৰীৰৰ বিভিন্ন ঠাইত আক্ৰমণ কৰিছে ছাত্ৰীগৰাকীক দুৰ্বৃত্তৰ দলটোত তিনিজনকৈ যুৱক এগৰাকী মহিলা থকা বুলি কৈছে ছাত্ৰীগৰাকীয়ে দলটোত থকা মহিলাগৰাকীয়ে প্ৰথমে বাটাগুচি ধৰি ছাত্ৰীগৰাকীক মুখত উপাধি লৈ গৈছিল বাগিচাৰ মাজলৈ তাৰ পিছতে দুখন মটৰ চাইকেলেৰে ঘটনাস্থলীত উপস্থিত হৈ তিনিজন যুৱকে ছাত্ৰীগৰাকীক ব্লেডেৰে আক্ৰমণ কৰিছিলে পলায়ন কৰিলে ঘটনাৰ পিছতে জিনজিয়া থানাত শতাধিক লোক উপস্থিত হৈছে নাৰী সুৰক্ষা বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে মৰাণত অত্যাধিক গৰমত এগৰাকী লোকৰ মৃত্যু ঘটিছে মৃত যুৱকজন লক্ষীমপুৰ তিনিচুকীয়া সোণাৰী গাঁওখনৰ নবীন হাজৰিকা আৰক্ষীয়ে যুৱকজনক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিল যদিও চিকিৎসকে মৃতক ঘোষণা কৰে ট্ৰেডিং কাণ্ডত জিংকি মিলিৰ অন্তৱৰ্তীকালীন জামিন নাকচ কৰিবলৈ অসম আৰক্ষীৰ আবেদন উচ্চ ন্যায়ালয়ৰ লোক ফৰিয়াদি মাখন ফুকনে দাখিল কৰিলে আবেদন জৰুৰী শুনানি বিচাৰি জনোৱা আবেদন গ্ৰহণ উচ্চ ন্যায়ালয়ৰ সোমবাৰে গোচৰটোৰ সন্দৰ্ভত শুনানি আছে চুমিপৰা বৌয়েক জিংকিবিলিৰ জামিনক লৈ চাকৰিৰ পৰা বৰ্খাস্ত হোৱা অধিবক্তা বিদ্যুৎ বিকাশ গগৈয়ে দিছে প্ৰতিক্ৰিয়া সমগ্ৰ ঘটনাত ষড়যন্ত্ৰ আছে বুলি মন্তব্য কৰিছে গগৈয়ে জিংকিমিলিৰ জামিন প্ৰক্ৰিয়াৰ নথি পত্ৰ লুকুৱাই ৰখা নাছিল বুলি দাবী কৰিছে বিদ্যুৎ বিকাশ গগৈয়ে কাছাৰৰ পৰা দুই কিশোৰীক অপহৰণ কৰি মিজোৰামত ধৰ্ষণ দুই লম্পটৰ ঘৰ লাইলাপুৰত ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালে দাখিল কৰিছে এজাহাৰ অভিযুক্ত এটা লম্পটৰ নাম আজাদ হোছেইন বৰভূঞা ধৰ্ষণকাণ্ডৰ পিছত লাইলাপুৰত পেলাই থৈ গৈছিল ভুক্তভোগী কিশোৰী ডিব্ৰুগড় সদৰ থানা ট্ৰেডিং প্ৰবঞ্চনাৰ বলি হোৱা লোকৰ ভিৰ দেখা গৈছে মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিৰ বিৰুদ্ধে গোচৰ দিছে ইতিমধ্যে প্ৰবঞ্চনাৰ গোচৰত কাৰাবন্দী মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতি অনলাইন ট্ৰেডিঙৰ নামত বহু লোকক প্ৰবঞ্চনা কৰাৰ অভিযোগ শ্বিলঙত অসমৰ টেক্সি সেৱা নিষিদ্ধকৰণৰ পিছতে গুৱাহাটীত প্ৰতিক্ৰিয়া আৰম্ভ হৈছে মেঘালয়ৰ প্ৰতিবাদকাৰীৰ দাবী ওফৰাবলৈ সাজু হৈছে গুৱাহাটীৰ চালক শ্বিলঙৰ মালকী গ্ৰাউণ্ডত মেঘালয় টেক্সি সন্থাৰ বিশাল প্ৰতিবাদৰ পিছতেই গুৱাহাটীত ওলাই আহিল চালকসকল শিৱসাগৰত পিতৃয়ে দাৰে ঘপিয়া হত্যা কৰিছে পুত্ৰ শিৱসাগৰ কোঁৱৰপুৰ কাৰী গাঁৱত স্বাস্থ্যলোকৰ হত্যাকাণ্ড আৰক্ষীৰ জালত পৰিছে ঘাতক পিতৃ ৰমেন বৰুৱা মৃত যুৱকজন দীপু বৰুৱা পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে সংঘাত আৰু এই ভয়ংকৰ হত্যাকাণ্ড কোৱাপানীতে পুত্ৰক দাৰে ঘপিয়া হত্যা কৰিলে পিতৃয়ে প্ৰতিদিনে সুৰাপান কৰি দীপু বৰুৱাই অশান্তি সৃষ্টি কৰি আহিছিল পৰিয়ালটোৰ ঘটনা কেন্দ্ৰ কৰি অঞ্চলটোত অব্যাহত চাঞ্চল্য আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে মৰাবাৰী চাঞ্চল্যকৰ অপহৰণ কাণ্ড মৰাবাৰী বজাৰৰ পৰা তিনি যুৱকক অপহৰণ কৰি মুক্তিপণ দাবী কৰিলে অপহৰণকাৰীয়ে পিছত অপহৰণকাৰীয়ে মুকলি কৰি দিয়া তিনি যুৱকক উদ্ধাৰ কৰা হ'ল আৰক্ষীৰ জালত পৰিছে তিনিটাকৈ অপহৰণকাৰী গৰেমাৰীৰ পৰা বজাৰ কৰিবলৈ আহিছিল যুৱককেইজন অস্তিত্বৰ সংকটত মধ্য অসম ডিমৰিয়াৰ দৰে মধ্য অসমৰ 16টা ট্ৰাইবেল বেল্ট এণ্ড ব্লকতো চলিছে অবৈধ বেদখলকাৰীৰ দপদপ মধ্য অসমৰ নগাঁও মৰিগাঁও আৰু হোজাই জিলাৰ 16টা ট্ৰাইবেল বেল্ট ব্লকৰ বেদখল হোৱাৰ অভিযোগ উত্থাপন কৰিছে সদতিৱা ছাত্ৰ সন্থাই নিমৰীয়া ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ কচুতলীৰ দৰে মধ্য অসমৰ 16টাকৈ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত উচ্ছেদ চলাই খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা কৰিবলৈ চৰকাৰক আহ্বান কৰিছে ছাত্ৰ সংগঠনটোৱে জাগীৰোডৰ ঐতিহাসিক জোনবিল মেলাৰ ভূমি অবৈধ বেদখলকাৰীৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ চৰকাৰক দাবী তুলিছে সোণাপুৰৰ কচুতলীৰ উচ্ছেদিত অঞ্চলত প্ৰশাসনৰ ফালৰ পৰা আঁৰি দিয়া হৈছে বিশেষ ফলক জনজাতীয় আৱেষ্টনীৰ চৰকাৰী ভূমি হিচাপে চিহ্নিত কৰিছে কচুতলী উচ্ছেদিত এই স্থানখিনি এইসমূহ চিহ্নিত কৰা স্থানৰ অৱশিষ্টসমূহ পুনৰ তাত চলিব উচ্ছেদ সংৰক্ষিত ভূমি বেংক হিচাপে কামৰূপ মহানগৰ জিলা প্ৰশাসনে আঁৰি দিছে এই বিশেষ ফলত ঘৰ ভাঙি দিলেও গছুতলী ত্যাগ নকৰা হুংকাৰ দিছে একাংশ বেদখলকাৰী উচ্ছেদৰ পূৰ্বে পুনৰ সংস্থাপনৰ দাবী তুলিলে একাংশ বেদখলকাৰীয়ে জনজাতীয় আৱেষ্টনী থকা মুছলমান লোকসকলকহে প্ৰশাসনে টাৰ্গেট কৰাৰ অভিযোগ আনিছে বেদখলকাৰীয়ে মৰাণৰ হিংৰিজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি হিংৰিজান চাহ বাগিচাৰ পৰিচালকে কামৰ বাবে গোপনে 25 গৰাকী মিয়া লোকক অনাত খুব উজাৰিছে চাহ শ্ৰমিকসকলে মিয়া লোকসকলৰ লগতে বাগিচাৰ পৰিচালকক ঘেৰা কৰিলে স্থানীয় চাহ শ্ৰমিক আৰু বিভিন্ন দল সংগঠনে এণ্ড্ৰি উইল কোম্পানীৰ অধীনস্থ চাহ শ্ৰমিকসকলে নিয়মীয়াকৈ মজুৰিৰ পৰা বঞ্চিত হৈ থকাৰ সময়তে মিয়া শ্ৰমিক আনি কামত নিয়োজিত কৰিব বিচৰা তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে চাহ শ্ৰমিকসকলে শ্ৰমিক দল সংগঠনৰ প্ৰতিবাদত সেউমানি বাগিচা কৰ্তৃপক্ষই উভতাই পঠাবলৈ বাধ্য হৈছে মিয়া শ্ৰমিকসকলক নাজিৰাত নাবালিকাৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰি ৰঙাঘৰ আলহী হৈছে অ' এন জি চিৰ কৰ্মচাৰী শিমলুগুৰিৰ এগৰাকী নাবালিকাৰে অপকৰ্মত লিপ্ত হৈ পৰীক্ষিত ৰাইডিঙীয়া নামৰ লোকগৰাকীয়ে ভাইৰেল কৰিছিলে ভিডিঅ' সম্প্ৰতি ভুক্তভোগী পৰিয়ালৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে পৰীক্ষিতক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ইতিমধ্যে ইপিনে ভিডিঅ' ভাইৰেলৰ সন্দেহত আন দুজন নাবালককো আৰক্ষীয়ে আটক কৰিছে করিমগঞ্জৰ পাঠাকান্দি আৰক্ষীৰ অভিযানত জব্দ হৈছে 3 কোটি টকাৰ নিষিদ্ধ কফ চিগাৰেট পাঠাকান্দি সমষ্টিৰ মধুবন গাঁওখনত অভিযান আৰক্ষীৰ চলিছিল নুৰুল হক আৰু শ্বাহিদুৰ ইছলাম নামৰ লোক দুজনৰ ঘৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 2 টন পৰিমাণৰ কফ চিগাৰেট গোলাঘাটৰ বেঙেনাখোৱাত প্ৰায় 2 লক্ষাধিক টকাৰ ড্ৰাগছ জব্দ কৰিছে সৰবৰাহকাৰী লুৰ্কিহাটৰ তছৰুল জামান
forecutting or prayakhon I-20 garit khobra korisile drugs kini arokhiye jobdo korise bahan khon hatsigimari kharua bandha nirkhanko hotya kando saiful islam namor ejon juboke kafor tukurare moriye moriye ekoraki briddha hotya korar obijog somproti arokhiye obijukto saiful islamok atok korise nimot horai hofurare rise apdcl gotal smart meter protibado gurutto nidiat rise khorapra smart meter khuli ani kotai dile apdcl rajojuri onusito hoise protibadi karjusi প্রতিবাদ মুখৰ নগাঁও আইন মহাবিদ্যালয় মহাবিদ্যালয়খনৰ গেটৰ সন্মুখত মুখত কোলাপৰ বান্ধি মৌন প্ৰতিবাদত বহিল প্ৰায় 200 অধিক ছাত্ৰ-ছাত্ৰী কেবাদফিয়া দাবীৰ সমৰ্থনত এই প্ৰতিবাদী কাৰ্যসূচী উন্নয়ন খণ্ড বিলুপ্তিৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ প্ৰতিক্ৰিয়া গোৱালপাৰাৰ মাটিয়াত 1954 চনতে স্থাপন হোৱা মাটিয়া উন্নয়ন খণ্ড বিলুপ্তিৰ বিৰুদ্ধে ৰাইজে কৰিছে উন্নয়ন খণ্ড সুৰক্ষা কমিটি নামেৰে এখন কমিটি গঠন কৰি ইতিমধ্যে কেবাটাও দাবী ৰূপায়ণৰ বাবে তেওঁলোকে কাৰ্যসূচী লৈছে প্ৰতিবাদত উত্তাল বোকো ৰাভাসক সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাৰ বিৰুদ্ধে প্ৰতিবাদ শিক্ষা প্ৰতিষ্ঠানত অগ্নি সংযোগ কৰা দুৰ্বৃত্তৰ গ্ৰেপ্তাৰৰ দাবীত প্ৰতিবাদ কৰিছে হাতবস্ত্ৰ আৰক্ষীয়ে টংকেশ্বৰ ৰাভাৰ বাহিনীক ৰক্ষণাবেক্ষণ দি থকাৰ অভিযোগ প্ৰতিবাদকাৰী নালিগাঁৱৰ নীলাচল পাহাৰত অৱস্থিত দুৰ্গা মন্দিৰত অচিনাক্ত যুৱকক লৈ চাঞ্চল্য ঘৰৰ পৰা পলাই আহি মন্দিৰটোত আশ্ৰয় লৈছিলে যুৱকজনে মালিকাৰ গোচালাত ঘৰ যুৱকজনৰ তুলিৰাম ৰংহাঙৰ দুৰ্নীতিৰ সিবিআইৰ তদন্ত দাবী কৰিছে জে আই কাঠাৰে সিএম তুলিৰাম ৰংহাঙে চাইলেযুক্ত ৰাষ্ট্ৰ ঘাপটৰ মাটিৰ ক্ষেত্ৰতো ব্যাপক হাৰত অনিয়ম সংঘটিত কৰাৰ লগতে কোটি কোটি টকা হৰকাই নিয়াৰ অভিযোগ উত্থাপন কৰিছে প্ৰাক্তন আইএএছ জমতি কাঠাৰে রাজধানী এক্সপ্রেসত রহস্যজনক অবস্থাত উদ্ধার অসমৰ জোৱানৰ মৃতদেহ মৃত আই টি বি পি জোৱানজন হাবিলদাৰ নাৰ্জাৰী মৃত হাবিলদাৰৰ ঘৰ হৈছে উত্তৰ হালমৰা মহকুমা খড়গপুৰৰ ধুলাউৰা রূপৈয়াটৰ চাইদৰিয়াত প্ৰচণ্ড মাৰপিটৰ ঘটনা দুটা পক্ষৰ মাজত মাৰপিট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত চাৰিজন শিশু খাদ্য সামগ্ৰীৰ পেকেটত থকা খেলনা টকা কেন্দ্ৰ কৰি সংঘটিত হয় ভয়ংকৰ মাৰপিটৰ ঘটনা নৱজাতকৰ মৃত্যু কেন্দ্ৰ কৰি জি এম চিএইচত তীব্ৰ উত্তেজনা সন্তান জন্মৰ পিছতে মৃত চিকিৎসকে মৃত ঘোষণা কৰাক লৈ সন্দেহ উপজিলে পৰিয়ালটোৰ মঙলবাৰে জি এম চিএইচত ভৰ্তি কৰাইছিলে যোৰাবাটৰ এগৰাকী প্ৰসূতি বুধবাৰে প্ৰসূতিগৰাকীয়ে জন্ম দিছিলে পুত্ৰ সন্তান কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈ সন্ধানী মৰিয়নীৰ যুৱ সন্ধানী যুৱকজন চালেং ৰংখাম ছয় নম্বৰ লাইনৰ বিষ্ণু মুৰাণ ঘৰলৈ উভতাৰ বাটত ৰেলৰ পৰা সন্ধানী হৈ পৰিছিল ছমাহ পূৰ্বে তামিলনাডুৰ চেন্নাইৰ এটা কোম্পানীত যোগদান কৰিছিলে যুৱকজনে গোৱালপাৰা লক্ষীপুৰৰ বান্দৰ মাথা এলেকাত উচ্ছেদৰ বিৰোধিতা লক্ষীপুৰ ৰাজস্ব কমিটিৰ জৰিয়তে গোৱালপাৰা জিলা আয়ুক্তলৈ স্মাৰক পত্ৰ দিলে জলেশ্বৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক চাহাবুদ্দিন আহমেদ আৰু এ চি চি আই দলটোৱে বিধ্বস্ত কাঠৰ দলঙে চলাচল খুৱাইছে বি টি আৰ বাসীক চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই দলং মেৰামতি কৰিবলৈ ওলাহিল দলদলিবাসী 10-15 বছৰে প্ৰমোদ বড়ো চৰকাৰে মেৰামতি নকৰিলে দুই নম্বৰ কুমা সমষ্টিৰ দলদলিৰ কাঠৰ দলং সুচল যাতায়াতৰ অভাৱৰ বাবে অঞ্চলটোলৈ নাহে 108ৰ গাড়ী ছেপ্টেম্বৰ মাহত উৎকল গৰমে ৰহিছে ৰাজ্যবাসী বৃহস্পতিবাৰৰ দিনটো গুৱাহাটী মহানগৰ সৰ্বোচ্চ তাপমাত্ৰা 39 ডিগ্ৰী চেলচিয়াছ কামৰূপ মহানগৰ জিলাৰ লগতে ৰাজ্যৰ আন আন ঠাইসমূহতো পাৰাস্তম্ভ স্পৰ্শ কৰিছে সৰ্বোচ্চ সীমা আগন্তুক 10-12 দিনলৈকে বৰষুণৰ সম্ভাৱনা নাই মৰাবাৰীত আৰক্ষীৰ চাইবাৰ অপৰাধী বিৰোধী অভিযান অভিযানত আৰক্ষীৰ জালত পৰিছে 9টাকৈ চাইবাৰ অপৰাধী মৰাবাৰীৰ পৰা 5টা লাহৰী ঘাটৰ পৰা 4টা আটক কৰা হৈছে অনলাইনযোগে ধন আত্মসাতৰ সৈতে জড়িত আটাইকেইজন বৃহস্পতিবাৰত ৰাজ্য জুৰি অৰুণোদয় 3.0 আঁচনিৰ শুভাৰম্ভণি ঘটিল এইবাৰ নতুনকৈ অৰুণোদয় সুবিধা লাভ কৰিব 19,52,167গৰাকী হিতাধিকাৰীয়ে দিছপুৰৰ লোকসেৱা ভৱনত আঁচনিৰ শুভাৰম্ভণি মুখ্যমন্ত্ৰীগৰাকীৰ বছৰি 2 লাখ টকাতকৈ কম উপাৰ্জন কৰা পৰিয়ালৰ মহিলাইহে লাভ কৰিব অৰুণোদয় আঁচনিৰ সুবিধা তৃতীয় লিংগ আৰু দিব্যাংগসকলেও লাভ কৰিব সুবিধা চৰকাৰী পঞ্চায়তভুক্ত বৃদ্ধাশ্ৰমৰ আৱাসীয়েও লাভ কৰিব আঁচনিৰ সুবিধা অৰুণোদয় নাপাব অংগনবাড়ী মধ্যাহ্ন ভোজনৰ কৰ্মচাৰীয়ে গাঁওবুঢ়া বি চি ডি চিৰ পৰিয়ালেও অৰুণোদয় আঁচনিৰ সুবিধা নাপাব চাৰিচকীয়া বাহন থকা পৰিয়ালৰ সদস্যও লাভ নকৰিব অৰুণোদয়ৰ ধন পলাশবাৰী সমষ্টিৰ মিৰ্জাৰ আৰ বি হাইস্কুল খেলপথাৰত অৰুণোদয় 3.0 শুভাৰম্ভ দি পলাশবাৰী সমষ্টিৰ পূৰ্বতে আছিলে 26,000 হিতাধিকাৰী অৰুণোদয় আঁচনিৰ নতুনকৈ অন্তৰ্ভুক্ত সমষ্টিটোৰ প্ৰায় 14,000 হিতাধিকাৰী ৰহাত অৰুণোদয় 3.0 শুভাৰম্ভণি অনুষ্ঠান মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে আঁচনি ভাৰ্চুৱেল অনুষ্ঠান চাবলৈ ৰহাতো ভিৰ লাগিল বহু মহিলা অনুষ্ঠানত ৰহাৰ বিধায়ক শশীকান্ত দাস নগাঁও জিলা পৰিষদৰ কাৰ্যবাহী বিষয়া অনন্ত কুমাৰ গগৈ আদি উপস্থিত থাকে ৰঙিয়াত অৰুণোদয় 3.0 শুভাৰম্ভণি অনুষ্ঠান ৰঙিয়া দীপ্তেশ্বৰী হৰিমন্দিৰ প্ৰাংগণত আয়োজন কৰা বিশাল সভাখনত ৰাইজৰ সৈতে ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই অংশগ্ৰহণ কৰিলে ৰঙিয়াৰ মুঠ 252টা বুথৰ পৰা সমগ্ৰ ৰঙিয়াৰ হিতাধিকাৰীসকলক এইবাৰ অৰুণোদয়ৰ ফৰ্ম দিয়া হ'ব বোকাখাটত আনুষ্ঠানিকভাৱে শুভাৰম্ভণি হ'ল অৰুণোদয় 3.0 আঁচনি ইয়াৰ লগতে খাদ্য সুৰক্ষা আইনৰ অধীনত 19,52,167গৰাকী হিতাধিকাৰীক পৰিয়ালৰ পৰিচয় পত্ৰ প্ৰদানৰ কাৰ্যসূচীৰো শুভাৰম্ভণি কৰা হৈছে শোণিতপুৰ জিলা প্ৰশাসনৰ উদ্যোগতো তেজপুৰত শুভাৰম্ভণি অৰুণোদয় 3.0 শোণিতপুৰ জিলাৰ 1,47,500গৰাকী লোকক সামৰি লোৱা হৈছে এইবাৰৰ আঁচনিখনত
Tamulpur Jilaru, Jila Hodorar, Durga Monde Prangon, Aro Buresor, Nakata, Humaramoni Korahusa, or the Tripanwasoni, Person of Koramato, Kiba Hostelik Mohila, Kokon Gule, Mukolunsa. Kolebor Notunkoi, Dohasar Luke Lafkuriba, Ration Card, or Orno the Asoni, Orno the 3.1 Asoni Humaramoni Kori, Montabio, Montreke Homontra Kolebor, Mutris, Propatris, Sazaluka Hamorelebor, No the Asoni. Morita Orno the 3.0, Humaramoni, Person of Koramukunusi, or Homsar Karabila Kiasoni, or another Humaramoni on the Son of Tonkohon, Kiba House Radik Mohila. Pokrasna to virtual pottery, Humaramoni Hall, Orno the 3.0 Asoni Connor, Sora Connor, Casiabari, Prathomi Mitella Kelpotar, Jila Prohon, or Duga, Ajita, Ekaju, who see Mitiara Mikhail Kajabahi, Promon Poros, Sanyo Bidak, Lawrence Slari. Prodip Kumar Divedi Uposit again. Homolpur Vidhanabha Samasthir, Baihata Shivamandi Prangonot, Arunodoy 3.0 Asoni, Shubharambhoni Anusthan, Homolpur Vidhanabha Samasthir, 2000 Rodhik, Notun Hitadhikariye, Ei Asonit Antarbhukti Hobo, Onusthanot, Sthaniya Bidhayakor Logote, Uposit Thake Jila Ayukto. Gogamukhot Arunodoy 3.0 Aru Ration Cardor Notun Hitadhikari Sanshodhonor Shubharambhoni Anusthan, Gogamukh Krishti Bhabanot Onushtito Onusthanot, Uposit Thake Mantri Dr. Ranjit Begur. Rongapura Samasthir Bhittit, Arunodoy 3.0 Asoni, Shubharambhoni Kora Hoy, Fulbari Fair Trade Hall Prangonon, Hall Prangonon, Onushtito Hol অনুষ্ঠানটি রঙাপাড়া সমষ্টিত নতুনকৈ 2000 লোকে লাভ কৰিব অৰুণোদয় আসনৰ সুবিধা নলবাৰী গৰ্ডন স্কুল খেল পথাৰত অৰুণোদয় 3.0ৰ শুভাৰম্ভণি অনুষ্ঠান নলবাৰী সমষ্টিত নতুনকৈ 30000 হিতাধিকাৰী লাভ কৰিব সুবিধা আসনৰ জানুৱাৰী মাহৰ পৰা হিতাধিকাৰীসকলে লাভ কৰিব অৰুণোদয় ধন অনুষ্ঠানত কেবাগৰাকী নতুন হিতাধিকাৰী ৰেচন কাৰ্ড আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ প্ৰমাণপত্ৰ বিতৰণ কৰা হয় বাক্সাত উৎকট গৰমৰ বাবে অৰুণোদয় 3.0 শুভাৰম্ভণি অনুষ্ঠান এৰি ঘৰলৈ ৰাওনা হল বহু মহিলা অনুষ্ঠানত উপস্থিত আছিল কেবা কেবিনেট মন্ত্রী উৰখা গোৰা ব্ৰহ্ম কৰ্মত অতিষ্ঠ হৈ ৰাইজে ত্যাগ কৰিলে সভা গুলাঘাটৰ এৰেঙা পৰাস্থিত মাৰৰি পতি চাঞ্চলকৰ ঘটনা দুটা কৈ বাহগৃহত অগ্নি সংযোগ কৰিলে দুৰ্বৃত্তই সমীপৰে ঘটনাস্থলী এটা পৰিত্যক্ত ঘৰত দীৰ্ঘদিনে একাংশ যুৱকে মদ ভাং ড্ৰাগছৰ আড্ডা পাতি অহাৰ অভিযোগ উঠিছে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত ৰাইজে এজাহাৰ দাখিল কৰিছে দিব্য সমষ্টিৰ উপ জিলা ৰূপে ঘোষণাৰ পিছতে তপৰ স্থানীয় দল সংগঠন ফুটৰটা কৈ সংগঠনে আয়োজন কৰিলে নাগৰিক সভাৰ দিব্যৰ মধ্যস্থলত উপ আয়ুক্ত কাৰ্যালয় খণ্ড উন্নয়ন কাৰ্যালয় আৰু চক্ৰ বিষয়া কাৰ্যালয়ৰ স্থাপনৰ দাবী দল সংগঠনৰ Rohat Pahadur Khotana Dahok Television Jubak, Roha College of Homipur, Dolong, Kahor, Dukhonko Motorcycle, Major Mukamuki Hongkorko, Durkotana Budo Habe Akat, Proto Dujan Jubak, Abu Hani Faru Azazu. Balipara Khanamukhar, Bhayabok, Pahadur Khotana, Balipara Khanamukhar, Bukak, Punhor Number Rastriya Khaipathan, Hongkorita Pahadur Khotana, Scooty Aru Biker Hongkorko, Budo Habe Akat, Proto Dinjan Kulu. Goliabar DJYCP, Utal Protiba Nirmaman, Uran Hetur, Kam Hompurna Kora Dabite, Protiba Dikachusi, DJYCP, Goliabar Tini Ali, Robert Korea Rastriya Khaipath, Protiba Kalot, Aruki Hotahati to leave the whole Kanko Protiba Kari, because of the Hobos or Hompurna Huan, I want to come cast. Hoja Rabiato has a Hatiman Hor Hongkat, Hyper Hontano, Bonansal of Paula, Hati Jakem, Jilakhonor Bimina Pranta Sola, he said Tandop. Ras Potiba Pua Hati Brihot, Eta Jake, Hawaii Puransola, Totikom Koyle Report, Bombi Pagor Group, but not that Kukuja is standing in the camp. Smart meter, Protiba Hor Hoki Montri, Grihok Mosti Dimahas. আৰু স্মার্ট মিটাৰ সংস্থাপনৰ পূৰ্বে শক্তি বিভাগৰ বিৰুদ্ধে খুবুজাৰিছে উমৰাংশ বাকি উমৰাংশ এপিডিসিএলৰ কৰ্তৃপক্ষ সাক্ষাৎ কৰিছে ৰাইজে প্ৰদান কৰিছে স্মাৰক পত্ৰ আৰে ভাই এনে নম্বৰ 1 কণ্ট্ৰ ডবকা চুৰৰ টার্গেট মসজিদ মাদ্ৰাসাৰ দানপাত্ৰৰ বাকস ৰেল উঠিছে দোকানত থোৱা দানপাত্ৰৰ বাকসো দোকানৰ সতানিকাৰীয়ে সন্ধিয়া নামাজ পঢ়িবলৈ যোৱাৰ সময়তে দোকানত কোনো নথকাৰ সুযোগ লৈ হেলমেট পৰিহিত দুটাকৈ চুৰে সংঘটিত কৰিলে চুৰিকাণ্ড চিচিটিভিয়ে ধৰি ৰাখিলে গোটেই দৃশ্য বৰপেটা ৰোডত ড্ৰাগছৰ সৈতে আৰক্ষী জালত পৰিছে সৰ্বৰাকাৰী বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ 2 নম্বৰ গেটত আৰক্ষীৰ অভিযান থ্ৰিট ড্ৰাগছ সৰ্বৰাকাৰী হাউলিৰ হালা পাকুৰীৰ আলকাছানী আজ বৰ্ণিৰ কিস্মত কুৰিহা জব্দ লাখ লাখ মূল্যৰ সন্দেহজনক হেৰইন কিস্মত কুৰিহাৰ বুবুল আলী নামৰ লোকজনৰ ঘৰতে অভিযান চলালে আৰক্ষীয়ে জব্দ কৰিছে বৃহৎ পৰিমাণৰ নিচা জাতীয় সামগ্ৰীখিনি কলিয়াবৰৰ দিনুপৰতে বাঘৰ গৰু শিকাৰৰ দৃশ্য হুনাৰি গাঁৱত গৰু শিকাৰ দুটাকৈ বাঘৰ বদলা পদ্ম আটা ক্ষেত্ৰৰ পথাৰত এৰাল দিয়া গৰু শিকাৰ কৰিছে সমীপতে কাম কৰি থকা শ্ৰমিকে হুলস্থুল কৰাত গৰু এৰি হাবিত সোমাই গল বাঘ দুটা বাঘৰ আতংক মাৰ জনে কলিয়াবৰত নাম কামাখ্যা গাঁৱৰ মুক্ত বিচৰণ কৰি আছে প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘে বিগত কেইবামাহ ধৰি ঢেকিয়াপতীয়া বাঘে আতংকৰ সৃষ্টি কৰি আছে অঞ্চলটোত গাঁওখনৰ 11 পিছফালে বাঘ প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে বাঘ দেখাৰ পিছতে আতংকত এতিয়া স্থানীয় লোক গাঁওখনৰ পিছফালে হাবি ঢেকিয়াপতীয়া বাঘটোৱে অৱস্থান কৰা সন্দেহ কৰিছে বাঘ পিঞ্জৰাবদ্ধ কৰা তেতিয়ালৈকে সক্ষম হোৱা নাই বন বিভাগ তামাৰত মুখ্যমন্ত্ৰীৰ পথ নৱীকৰণ আঁচনিত অনিয়মৰ অভিযোগ হৰিৰ ঘাটৰ পৰা পূৰ্ণি লৈ যোৱা ডেৰ কিলোমিটাৰ পথ চোৱা মেৰামতি ঠিকাদাৰৰ লুণ্ঠন ৰাজক অভিযোগ উঠিছে চৰকাৰে আবণ্টন দিছিলে 94 লাখ টকা পথটো নিৰ্মাণৰ বাবে আব্দুল মুন্নাফ মণ্ডল নামৰ ঠিকাদাৰৰ বিৰুদ্ধে নিম্নমানৰ কাম কাজ কৰাৰ অভিযোগ গহপুৰৰ ব্ৰহ্মপুত্ৰ খনন আৰু নিয়ন্ত্ৰণ দাবী সমিতিৰ চৰকাৰৰ প্ৰতি তীব্ৰ অসন্তুষ্টি জনজীৱনক বিপদাপন্ন কৰি চৰকাৰে ব্ৰহ্মপুত্ৰ খনন আৰু নিয়ন্ত্ৰণৰ বাবে কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ উত্থাপন কৰিছে
Kitabarat chikitsar obhabot ejonukor mrityu ghotil somoyote jorikalin sewa 108 ambulance bahon ahi puar nupuar babe lokjone mrityu khabotibologiar obhijog utthapon korise atmiyo lokhokole punar nirdharonor pisot dorong jila thakibo 72 khon gaon panchayat sipachar somostri ekhon panchayatar sankhya briddhi par biporite mongoldor somosti trak pale dukhon panchayatar sankhya dolga somosti dekarokhon briddhi pale gaon panchayatar sankhya dorong jila unnan khondor sankhya 5 ta gaon panchayatar sankhya 72 khon anchalik panchayatar sankhya 5 khon aru jila porishotor sankhya 22 khon khosra sandarbhot apotti thakile 20 september loke jila ayukto karyalayot dakil koribo paribo likhito obhijog Dalgrid Prohon Purinoto, Joljibon Mission Asoni, to be Bikutuavani Babe, Hakar Gurgulikir, the Dunambar, Hunari Para Gava here, Havi Jonghole Aboratory Sabos or Purbe, Stapon Korapani to Ganasoni. Sapor Rajo Sokro, be quite beard, the horrible process from a union, from a pipe pod, Hon Adai Niki Harastik or Obiju, ACS Bikoya, Sosi Pushan, Raspor or Beard, Debaksa, Boromat, Hombat Mel Patti, Kotonan Ninda, Stromik Hongoton Troop. Rongya Mokuma Prohon Beard, Horoban Trustor Hindu Prikot, Rastor Botrong Dol, Ekoraki Kikuri, Polwai near Kotonaklo, Horrible Prison Trustor Hindu Prikot. Rastriya Bajrang Dol. Ahomot Arambha Asamir Rastiti, Onoda Asani Pratyahaban, Congressor, Pradesh Congressor, Sabhapati Bhupen Bora Montobyo, Congress Sarkar Ahile, Onoda Asani Bondho Korar Hunkar Dise, 26th Sarkar Gathan Hole, Congresse Anibo 9 Lakhmi Asani. Bhupen Bora Gubhati Thoile Montri Biju Hajorika, Congressor, Sarkar Gathan Hobo Boli, Nabhabe Montri Hajorika, Solabo Nuara Babe, Congresse Onodoy, Asani Bondho Koribo Boli, Kotakhya Korise, Montri Jone. Bhupen Bora Kotakhya Montri Jantamalla Borua, Sabisa Congressor Sarkar Ahile Orunodoy Asoni Bondho Kiya Sandarbhot, Montri Jantamalla Borua Protikriya Sari Bar Hora Manuhe Sarkar Bonua Kotha Kuwatu Hasyokor Buli Montobyo Korile. Bhupen Bora Kotakhya Sangsad Polimikon Chaudhuryr Pradesh Congressor Sabhapati Bhupen Bora Somalochona Kora Kam Buli Montobyo Korise Sangsad Polimikon Chaudhuryr Bongaigaon Gandhi Maidanot Onusthito Orunodoy 3.0 Asoni Shubharambhonit Onusthito Karjosuchit Montobyo Korile. উপনির্বাচনের দিন নির্ধারণের পিছতে ঘোষণা হব বঙ্গাগাঁও প্রার্থী উপনির্বাচনক লৈ প্রস্তুতি সন্দৰ্ভত মন্তব্য বঙ্গাগাঁও প্ৰাক্তন বিধায়ক কণিভূষণ চৌধুৰী UPPL আৰু BPFৰ একত্ৰীকৰণ সন্দৰ্ভত প্ৰতিক্ৰিয়া UPPLৰ সভাপতি প্ৰমোদ বৰুৱাৰ BPF প্ৰধান আগ্ৰামা মহিলাৰী মন্তব্য প্ৰত্যাখ্যান কৰি UPPL দলে কোনো ধৰণৰ ডাবল ষ্টেণ্ডাৰ্ড নীতি গঠন কৰা নাই বুলি মন্তব্য কৰিছে প্ৰমোদ বৰুৱাই স্মাৰ্ট মিটাৰক স্মাৰ্ট ডকাই ৰাখি আছে লুৰিনজ্যোতি গগৈয়ে বৃহত্তৰ কাজিৰঙা ভূমি আৰু মানৱ অধিকাৰ সুৰক্ষা সমিতিয়ে বুকাখা দায়িত্ব মন্দিৰত আয়োজন কৰা গণসমাৱেশ কাৰ্যসূচীৰ অংশগ্ৰহণ কৰিলে লুৰিনজ্যোতি গগৈয়ে মহানগৰীৰ মঠকুৰিয়া ষ্ট্ৰীট ৰাইজৰ দলৰ যোগদান কাৰ্যসূচী নতুন প্ৰজন্মৰ অৰ্থাৎ যুৱক যুৱতী আৰু ছাত্ৰ ছাত্ৰীয়ে যোগ দিলে ৰাইজৰ দলক Yali BJP Partitor Dabi Jayanta Borar Uponibason of Homositor Partitok Lue, Probable Atmosaki BJP Kajakota John Homositor Prakton Bidhak or Bottoman or Hanko Ranjit Doctor Tikko Prodano Asak Diabuli, Dabi to Lise Jayanta Borai. Yali Police Uponibason or Ba Nibasoni Prosarot, Nami Purisa Hokubiruti Partito Proteki Hokal, Yali Bakmari, Eriksha Saloko Kamusa Pinda, both Bikakuri BJP Jubaneta Jayanta Borai. অসমৰ নিৰাপত্তাহীনতা ভুগা নাই মুছলমানসকল দিল্লী ৰামছৰ প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত প্ৰতিক্ৰিয়া দিছে সাংসদ ৰঞ্জিত দত্ত এখন অসমত কাৰুৰে নিৰাপত্তা বিঘ্নিত হোৱা নাই বুলি কৰিলে মন্তব্য বিটিআৰ নিৰ্বাচনক লৈ টপৰ জিএছপি দল বাক্সা জিলাৰ ডাগৰি গাঁৱত জিএছপিৰ যোগদান কাৰ্যসূচী দলটোৰ উপসভাপতি ঘনশ্যাম দাসৰ নেতৃত্বত ইউপিপিএলৰ সভাপতি সদস্য দলটোৰ সদস্য পদ গ্ৰহণ কৰিলে এক দেশ এক নিৰ্বাচন প্ৰক্ৰিয়া সমৰ্থন বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ দেখনৰ বাবে ইয়া মংগলদায়ক বুলি মন্তব্য কৰিছে মন্তব্য ভৱেশ কলিতাৰ লগতে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু তেওঁৰ কেবিনেটক ধন্যবাদ জ্ঞাপন কৰিছে ভৱেশ কলিতাৰ আগৰতলাত ৰেলত বিজেপিৰ সদস্যপতি অভিযান বিজেপিৰ ৰাজ্যিক সভাপতি ৰাজীৱ ভট্টাচাৰ্য আৰু ৰাজ্যসভাৰ সাংসদ ৰাজীৱ ভট্টাচাৰ্যই আগৰতলাৰ পৰা কুমাৰ ঘাটলৈ ৰেল যাত্ৰাৰ জৰিয়তে সদস্যপতি অভিযান চলায় আগৰতলা ব্ৰাউন সুগাৰ সহ গ্ৰেপ্তাৰ সৰবৰাহকাৰীক পুৰাবছৰ অব্যাহত আছে গোপন সূত্ৰৰ মংখেদি বৰাজোলা টিআৰটিচিৰ সন্মুখতে অভিযান চলাইছিল আৰক্ষীয়ে পশ্চিম আগৰতলাৰ থানা আৰু ৰামনগৰ আৰক্ষী চকীৰ আৰক্ষীৰ অভিযান Lebanon, Wakitoki Bisrona, Nihotonka Botris celebrity, Wakitoki Bisrona, Auto is a teenager, Dukopon Sasson, Wakitoki Bisrona, Auto is a Hijbular, Kibazono, Kedar Mongolberry Pager, Bisrona, Nihoto Hijbular, Kedar Hikrit or Babe, Uliva Homodol or Homote Bisron, who is still Wakitoki, Darabahi Pager, Wakitoki Bisrona, Clouton Kito Hopper is a Lebanon Baki, Fale Lebanon, Darabahi Pager, Bisrona, Hondra, Tukubari, Rastronger, Nirapota Porto, Boytoka, Sepur, Lebanon, Darabahi Pager, Bisrona, Barajon, or Ritoka Vipurita, Hoto, who is a Testpur or Polofield, Rajan Bortako Warani, Testpur Challenge for football, Bortichita, Budonikala Tankolwe, Testpur or Sidewara, Sanzarang, FC, Protipaka, Morigam, Nobotti, Clubok, Dui Egolor, Babanon of Prosto Corre, Surrando Vijo Dole, Nogot Eklak Tokar, Logote, Vijito Dole, Love Koribo, Nogot Ponsas, Hajar Toka, Baksa Harbutan Himantoporti, Utorpusit, SSP, Sokotur, Battalion, or Dugot Volleyball, Bortichita, Baksa Jira Harbutan Himantor, Sarita Volleyball Dole, or Kogron Purse, Protichita. খেলৰ নৱপ্ৰজন্মক আকৰ্ষিত কৰাৰ খেলৰ জৰিয়তে
এটা চেষ্টা করা হৈছে মহানগৰী খানাপাৰা গণেশ মন্দিৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা চাৰিচকীয়া বাহনৰ ওপৰত বাগৰি পৰিল চাৰিচকীয়া মালভৰ্তি ট্ৰাক তীব্ৰবেগেৰে গুৱাহাটী অভিমুখে আহি আছিলে ট্ৰাকখন নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল ডিঙৰ সমূহ গান ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰেভেলাৰে মহতিয়ালে পথৰ কাষত ৰখাই থোৱা এখন বাই দুৰ্ঘটনাত আহত হৈছে ট্ৰেভেলাৰখনৰ পাঁচগৰাকী লোক সোণাপুৰৰ ডিমৰীয়া জিলা ট্ৰাইবেল সংঘ কাৰ্বি ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থাৰ সংবাদমেল কচুতলী উচ্ছেদত এটা নিৰ্দিষ্ট সম্প্ৰদায়ক টাৰ্গেট কৰি লোৱা বুলি একাংশ দল সংগঠনে চলোৱা প্ৰচাৰ নটচাট কৰিছে সংগঠনকেইটাই দৰং জিলা মঙলদৈৰ উত্তৰ পূৰ্বাঞ্চলৰ বৃহৎ ফুড প্ৰচেছিং উদ্যোগ মুকলি কৰা হৈছে কেন্দ্ৰ চৰকাৰৰ খাদ্য সংশোধন মন্ত্ৰণালয়ৰ অধীনত 200 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে এই উদ্যোগটো বসুনগরী শুৱালকুছিৰ শ্ৰেষ্ঠ পৰ্যটন গাঁও হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে আনন্দৰ লহৰ পৰ্যটন মন্ত্ৰণালয়ৰ স্বীকৃতিৰ পিছতে উৎফুল্লিত হৈ পৰিছে শুৱালকুছিবাসী হৰিনামত বুৰ গৈছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা হাজোৰ জাপিয়াত অনুষ্ঠিত এক ধৰ্মীয় অনুষ্ঠানত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই জুৰিলে হৰিনাম 27-29 ছেপ্টেম্বৰলৈকে তিনিদিনীয়া কাৰ্যসূচীৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু নৰ্থ ইষ্ট বাটাৰফ্লাই গ্ৰুপৰ যৌথ উদ্যোগত কাজিৰঙাত অনুষ্ঠিত হ'ব বাটাৰফ্লাই নমস্কাৰ।